আমি অলপ ডুমডুমাৰ পৰা ফুৰি আহোঁগে, ভাইটি এটাৰ ঘৰত নামঘৰ আছে। আৰু পূৰ্ণিমা দৰ্জা চৰ্জা মাৰি থবা দেই আগফালে, ভাইটিহঁতো গ'লগৈ আজি, মনটো বেয়া, সেইকাৰণে অলপ ওলাই যাওঁ আৰু। ভাইটি ঘৰ আহি পালোহি, নাম লাগিলে আমি প্ৰসাদ খাবলৈ পালোঁ, অকল প্ৰসাদে কৃষ্ণ মোৰ ভাইটি আছে, ভাইটি মোৰ। সকলোকে বিজু আসামিজ ব্লগলৈ স্বাগতম জনাইছোঁ, আপোনালোকৰ সকলোৰে ভালনে? মই এতিয়া চাহ একাপ খাই ৰাতিপুৱা লাল চাহ একাপ খাওঁ বুলি ভাবিছোঁ। আপোনালোকে কি খায় বাৰু? মইতো লাল চাহ খাওঁ, তাৰপিছত ভাবিছোঁ মাছৰ সৰু একুৱাম এটা আছে, মাছৰ দানাটো দিলোঁ। তাৰপিছত এতিয়া ভিডিঅ' কৰা নহ'ব আৰু, ল'ৰাটোৰ অনলাইন ক্লাছ আৰম্ভ হ'ব, কালি আহি ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ, ভিডিঅ' কৰা নহ'লেই ভাগৰ লাগিলে, বতৰো ইমান বেয়া। আপোনালোকৰ ফালে কেনেকুৱা বতৰ বাৰু? আমাৰ ফালেতো একদম বৰষুণ বাৰিষা নিচিনা হৈছে, আজি বতৰটো ইমানেই ঠাণ্ডা, ভাত বনাবলৈ মন যোৱা নাই, তাতে নিৰামিষ খানা, সেইকাৰণে অলপ বন্ধাকবি ভাজি বনাওঁ বুলি হৈছে, অলপ আলু ফ্ৰাই আৰু দাইল ৰাতিপুৱা বনাইছিলোঁ ল'ৰাতে খাবলৈ, তেনেকৈ আজি খাম বুলি ভাবিছোঁ আৰু। ৰাতি ভাত পানী খাই আজৰি হ'লোঁ। এতিয়া যি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিম বুলি ভাবিছোঁ, আপোনালোকে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিম। শুভৰাত্ৰি, বাই বাই।